শ্ৰী হনুমান পাঁচালী। জয় শ্ৰীৰাম, জয় প্ৰভু হনুমান। বন্দু প্ৰভু গণেশ পাৰ্বতী নন্দন, পৰম ভক্তিৰে বন্দু শ্ৰী গুৰু চৰণ। ভূমিতল এতিয়াই বন্দু পিতাও মাতাৰ, যাৰ কৃপাত দেখা পালোঁ এই ভৱ সংসাৰ। বন্দিলোঁ পদ্মজনী ব্ৰহ্মাৰ চৰণ, বন্দিলোঁ বৈকুণ্ঠৰ দেৱ নাৰায়ণ। কৈলাস শিখৰতত বন্দু দেৱ পঞ্চাননত, তেওঁ সংগে বন্দু আই দেৱী পাৰ্বতীক। অষ্টবসু নৱগ্ৰহ দশ দিশপাল, বন্দিলোঁ জগন্নাথ প্ৰভু পৰম দয়াল। কালীঘাটত বন্দিলোঁ কৰাল বন্দনী, বৃন্দাবনত শ্ৰীৰাধাক আই ৰাসেশ্বৰী। তেওঁ সতে বন্দু যত গোপৰ কুমাৰী, ৰঘুমণি ৰামৰ বন্ধু দুখনি চৰণ, আৰু বন্দু জানকীৰ যুগল চৰণ। শ্ৰীৰাম অনুজগন ভুৱন বিখ্যাত, বন্দু লক্ষ্মণ আৰু শত্ৰুঘ্ন ভৰত। লক্ষ্মী আৰু সৰস্বতীক কৰিলোঁ বন্দনা, কৃপা কৰি এই দাসৰ পুৰাও কামনা। ভক্তিভাৱে বন্দিলোঁ গৌৰাংগ চৰণ, লগে ভাগে বন্দু যত পাৰিষদগণ। ব্ৰাহ্মণ বৈষ্ণৱ সৱক কৰিলোঁ প্ৰণতি, দাসৱৰ চৰণত যেন থাকে সদামতি। বন্দিলোঁ বীৰ হনুমান পৱন কুমাৰ, অঞ্জনাৰ প্ৰিয় পুত্ৰ সৰ্বগুণধাৰ। শ্ৰেষ্ঠ ভক্ত ৰূপে তেওঁ সৰ্বগুণাকৰ, ৰাম নাম লৈ তেওঁ লংকা হ'ল পাৰ। সেই বীৰ হনুমানক কৰিলোঁ বন্দনা, কৃপা কৰি এই দাসৰ পুৰাও কামনা। শ্ৰী হনুমতেই নম। জয় জয় হনুমান সৰ্বগুণধাৰ, তজু গুণ গান কৰা কি সাধ্য আমাৰ। নিজত গুণগান কৰা তুমি নিজেই কীৰ্তন, পৱনৰ পুত্ৰ তুমি অঞ্জনা নন্দন। মাতৃৰ কোলাৰ পৰা ভূমি যেতিয়া দেখিলা, উদয়াৰ্থে সূৰ্যদেৱে ভুমুকি মাৰিলা। তাহাক ধৰিবাৰ ইচ্ছা মনত জাগিলা, লাফ মাৰি তুমি প্ৰভু আকাশ ধিয়ালা। উচাত মাৰি সূৰ্যদেৱে ভয়ত কম্পমান, ইন্দ্ৰৰ ওচৰলৈ গৈ বিচাৰে পৰিত্ৰাণ। ইন্দ্ৰদেৱে হানে বজ্ৰ হনুৰ ওপৰত, অচেতন হৈ পৰে হনু মাতৃৰ কোলাত। বিপদৰ গম পাই অতি শীঘ্ৰে আহি, সকলোকে ৰক্ষা কৰিলেক পদ্মজনী। দেৱকাৰ্য সিদ্ধিৰ বাবে জন্ম হৈছে যাৰ, জাপ মাৰি যিজনে হ'ব সাগৰৰ পাৰ। হ'ল মন্ত্ৰী তেওঁ শ্ৰীৰামৰ দাস, প্ৰবল বিক্ৰমশালী কিষ্কিন্ধাত বাস। সাগৰ লংঘি সীতাৰ তেওঁ অন্বেষণ কৰে, লংকা দগ্ধ কৰি সীতাৰ সমাচাৰ আনে। মহাবীৰ সুপণ্ডিত তেওঁ বজৰংগী, কুমতিৰ ধ্বংসকাৰী সুমতিৰ সংগী। সোণৰ বৰণ দেহ ৰক্তাক্ত বসন, সুবৰ্ণ কুণ্ডল যাৰ কৰ্ণ আভৰণ। ৰাম জয় ধ্বজা শোভে বজ্ৰসম হাতে, দুষ্টৰ শাস্তিৰ বাবে গদা শোভে কান্ধে। ভক্তিৰে বান্ধিলে তেওঁ ৰঘুনাথ ৰামক, ভগৱান যে ভক্তাধীন দেখুৱালে জগতক। ভক্ত শ্ৰেষ্ঠ বীৰ শ্ৰেষ্ঠ হ'ল সীতাৰ বৰত, চাৰি যুগে অমৰ হ'ল এই জগতত। ৰাৱণ তনয় আছিল মায়াধাৰী বৰ, হৰণ কৰিলে তেওঁ ৰাম লক্ষ্মণক। অহিৰে বধি যিয়ে শ্ৰীৰামক উদ্ধাৰে, তেওঁ বীৰত্ব কেনে বৰ্ণাবে কপাৰে। সীমাহীন কীৰ্তি কোনে বৰ্ণাবে তেওঁ, নাৰদ আদি মুনিয়েই নাপায় যাৰ পাৰ। তেওঁ ভক্তিত তুষ্ট হয় দেৱ পঞ্চানন, সৰ্বদা তেওঁ চৰণত বন্দে ভক্তগণ। অতুলিত বলৱান হৈ ত্ৰিজগতত, সদানন্দত মত্ত থাকে শ্ৰীৰাম নামত। গন্ধ মাদন পৰ্বত দাঙি আনি অৱহেলে, ৰামতকৈ ৰাম নাম শ্ৰেষ্ঠ প্ৰমাণিলে। 108 নীল পদ্ম শ্ৰীৰামক দিলা আনি, ৰামচন্দ্ৰ এই পদ্মৰে পূজিলে ভৱানী। মই অজ্ঞ অতি মোহ নাই কোনো জ্ঞান, নিজ গুণে হৃদয়ৰ পদ্মত হোৱা অধিষ্ঠান। নেপালে তোমাৰ কৃপা সেই কৃপাময়, ধৰ্ম অৰ্থ কাম মোক্ষ সকলো বৃথা হয়। যাৰ নামত ভূত প্ৰেত দৈত্য দানৱগণ, প্ৰাণৰ ভয়ত দূৰে কৰে পলায়ন। গ্ৰহশ্ৰেষ্ঠ শনিৰাজ গুণে বশ যাৰ, গ্ৰহ দোষ নাথাকে নাম ললে তেওঁ। ৰোগ শোক পাপ তাপ যাৰ নামে হৰে, সেই ভক্তিৰ ভক্তিৰস বক হৃদয়ৰ মাজে। দুষ্টক দমন কৰা শিষ্যক পালন, অনাথৰ গতিদাতা পৱন নন্দন। সাধনা ভক্তি তত্ত্ব যাৰ সৰ্বজ্ঞান,
সেই হনুপদত মন ৰাখিবা সতত। তেওঁৰ কৃপাতেই অষ্টসিদ্ধি লাভ হয়, বৃদ্ধি সিদ্ধি সকলো তেওঁৰ দ্বাৰা হয়। বাঞ্ছা কল্পতৰু ভক্তাধীন ভগৱান, ত্ৰিলোকত যিজনে ইয়াক কৰিলে প্ৰমাণ। ৰাম নাম গোৱা সদা, ৰাম নাম সাৰ, ৰাম নাম বিনে ভকত সকলো অসাৰ। ৰাম কৃপা কৰি হৈলে কমৰ, সেই হনুৰ কৃপাৰ বাবে হোৱাহে তৎপৰ। ৰাম সীতাক বুকু ফালি দেখুৱালে ইজনে, চৰণত মতি ৰাখোঁ সদা যেন তেওঁৰে। সেই বীৰ ভকতৰ যদি কৃপা উদয় নহয়, কলি যুগত মানুহৰ গতি নোহোৱা হয়। যিজনে লাভ কৰে তেওঁ কৰোণা, জগতত সকলো পায় সেই ভক্তজনা। ভক্ত ভগৱন্তৰ নাম জপে যিটো জনে, দেহাৰ অন্তত স্থান পায় বিষ্ণুৰ চৰণে। এই পবিত্ৰ নামক যেন নকৰা হেলা, অল্পই আৰু কলি যুগত ভজাই বেলা। তাৰক ব্ৰহ্ম ৰাম নাম হয় যি ঠাইত, ছদ্মবেশে মহাবীৰ থাকে সেই ঠাইত। আশীৰ্বাদ কৰি শেষত পৱন নন্দনে, গমন কৰে নিজ স্থানে অতি মহানন্দে। মহাবীৰ ৰূপে তুমি ত্ৰিভুৱন খ্যাত, অসংখ্যাত প্ৰণাম তোমাৰ দুই চৰণত। বিশ্ব ব্ৰহ্মাণ্ডত তোমাৰ নাই যে তুলনা, কৰজোৰে কৰোঁ প্ৰভু তোমাৰ বন্দনা। হনুমান চালিচা যিজনে পঢ়ে শুনে, ত্ৰিভুৱনত পাপে তেওঁক স্পৰ্শকে নকৰে। ভক্তিভাৱে এই চালিচা যিজনে পঢ়িব, ৰোগ শোক দুখ তেওঁৰ অৱশ্যে গুচিব। হনুমান চালিচা শেষ ভৈল পাঁচালীৰ চন্দত, দীন শক্তি পদে লিখে মনৰ আনন্দত। জয় শ্ৰীৰাম, জয় সীতাৰাম, জয় প্ৰভু হনুমান। জয় পৱন পুত্ৰ হনুমান কি জয়, জয় অঞ্জলি পুত্ৰ হনুমান কি জয়, জয় প্ৰভু হনুমান কি জয়।